হেল্ল' এভৰিৱান ৱেলকাম টু ই লাৰ্ণাৰ্ছ আছাম আজি আমি দ্য এইলিং প্লেনেট নামৰ পাতৃৰ পাৰ্ট ফ'ৰৰ ব্যাখ্যা আগবঢ়াম গতিকে পলম নকৰি আৰম্ভ কৰোঁ আহা আৰ্টিকল ফৰ্টি এইট এ অফ দ্য কনষ্টিটিউচন অৱ ইণ্ডিয়া প্ৰভাইডছ ডেট দ্য ষ্টেট চেল এণ্ডিয়েভাৰ টু প্ৰটেক্ট এণ্ড ইম্প্ৰুভ দ্য এনভাইৰনমেণ্ট এণ্ড টু ছেভ গাৰ্ড দ্য ফৰেষ্ট এণ্ড ৱাইল্ড লাইফ অফ দ্য কাণ্ট্ৰি আমাৰ ভাৰতীয় সংবিধানৰ ফৰ্টি এইট এ অনুচ্ছেদত উল্লেখ আছে যে দ্য ষ্টেট চেল এনডিয়েভাৰ যে সেই দেশখনে এই পদক্ষেপটো ল'ব ষ্টেট মানে দেশখনৰ কথা কৈছে কি পদক্ষেপ ল'ব টু প্ৰটেক্ট এণ্ড ইম্প্ৰুভ দ্য এনভাইৰণমেণ্ট এণ্ড টু ছেভগাৰ্ড দ্য ফৰেষ্ট এণ্ড ৱাইল্ড লাইফ অফ দ্য কাণ্ট্ৰি কি পদক্ষেপ ল'ব যে এই দেশখনৰ যিটো পৰিৱেশ আছে বা ইয়াৰ যি অৰণ্য অঞ্চল আছে ইয়াৰ বন্যপ্ৰাণী আছে সেইবিলাকৰ সংৰক্ষণ কৰা আৰু সেইবিলাকৰ উন্নয়ন কৰাৰ দায়িত্বত দেশখনে ল'ব সেই বুলি আমাৰ ফৰ্টি এইট এ অনুচ্ছেদত উল্লেখ আছে বাট হোৱাট কজেছ এনলেছ এংগুইজ ইজ দ্য ফেক্ট ডেট লজ আৰ নেভাৰ ৰেচপেক্টেড নৰ এন ফ'ৰ্চ ইন ইণ্ডিয়া কিন্তু যিটো কথাই মনত আটাইতকৈ দুখ দিয়ে যিটোৱে আমাৰ এংগুইজ কৰে দুখ দিয়ে সেইটো হৈছে যে ভাৰতৰ দৰে দেশত কেতিয়াও আইনক সন্মান জনোৱা নহয় বা আইনবিলাক প্ৰকৃত অৰ্থত প্ৰয়োগ কৰা নহয় এনফৰ্চ কৰা নহয় ইয়াত ব্ৰেকেটত দিয়া হৈছে ফৰ ইনষ্টেঞ্চ এটা উদাহৰণ দিয়া হৈছে ব্ৰেকেটত দ্য কনষ্টিটিউচন চেইজ ডেট কাষ্টিজিম আনটাচেবিলিটি এণ্ড বণ্ডেড লেবাৰ চেলভিয়াবলিষ্ট বাট দে ফ্লৰিছ ছেইমলেছলি ইভেন আফটাৰ ফৰ্টি ফ'ৰ ইয়াৰ্ছ অফ দ্য অপাৰেচন অফ দ্য কনষ্টিটিউচন ইয়াত এটা উদাহৰণ দিছে ব্ৰেকেটৰ ভিতৰত তাত লিখা হৈছে যে আমাৰ সংবিধানে কৈছে যে কাষ্টিজিম আনটাচেবিলিটি বা বণ্ডেড লেবাৰৰ দৰে সমস্যাবিলাক আঁতৰ কৰা হ'ব এবলিছ কৰা হ'ব যে যি আমাৰ কাষ্টিজিমৰ সমস্যা আছে কাষ্টিজিম যি সাম্প্ৰদায়িকতা আনটাচেবিলিটি বৰ্ণ বৈষম্য বা বণ্ডেড লেবাৰ বা যিবিলাকক আমি লেবাৰৰ কিছুমান লেবাৰ হিচাপে ব্যৱহাৰ কৰোঁ যিবিলাক আমি ঘৰতে ৰাখি সেইবিলাক দেশৰ পৰা আঁতৰ কৰা হ'ব কিন্তু সেইবিলাক এই কনষ্টিটিউচনখন এই সংবিধানখন গ্ৰহণ কৰাৰ চৌৰাল্লিছ বছৰৰ পিছতো ফৰ্টি ফ'ৰ ইয়েৰ্ছৰ পিছতো অতি লজ্জাজনকভাৱে এতিয়া চলিয়ে আছে ফৰ্টি ফ'ৰ ইয়েৰ্ছ হোৱা বুলি কৈছে কিন্তু তাতকৈ বহুত বেছি হৈছে পঞ্চাছ চনৰ ছাব্বিছ জানুৱাৰীত আমাৰ সংবিধানখন গ্ৰহণ কৰা হৈছিল তেতিয়াৰ পৰা এতিয়ালৈকে প্ৰায় সত্তৰ বছৰৰ ওচৰ ওচৰি সময় কিন্তু ইয়াত ফৰ্টি ফ'ৰ ইয়াৰ্ছ কোৱা হৈছে কাৰণ এই চেপ্তাৰটো যেতিয়া লিখা হৈছিলে তেতিয়াৰ তেতিয়াৰ পৰা সংবিধান গ্ৰহণ কৰাৰ পৰা তেতিয়ালৈকে চৌৰাল্লিছ বছৰ হৈছিল মানে ফৰ্টি নাইণ্টি নাইনটিন ফ'ৰ নাইণ্টিন নাইণ্টি ফ'ৰ নাইণ্টি ফাইভ তেনেকুৱাতে চেপ্তাৰটো লিখা হৈছিল এই ৰিচেণ্ট ৰিপৰ্ট অফ আৱাৰ পাৰ্লিয়ামেণ্টছ এষ্টামি এষ্টিমেটছ কমিটি হেজ হাইলাইটেড দ্য নিয়েৰ কেটাষ্ট্ৰফিক ডিপ্লেশ্যন অফ ইণ্ডিয়াছ ফৰেষ্ট অভাৰ দ্য লাষ্ট ফ'ৰ ডিকেটছ আমাৰ যি পাৰ্লিয়ামেণ্টৰ বা সংসদৰ এষ্টিমেটছ কমিটি আছে সেই এষ্টিমেটছ কমিটিখনে এটা কথা আমাক দেখুৱাই দিছে এটা দুখজনক যি হ্ৰাস পাইছে যি আমাৰ ভাৰতৰ ফৰেষ্টবিলাকৰ যি দুখজনকভাৱে হ্ৰাস পাবলৈ ধৰিছে যোৱা চাৰিটা দশকত সেই বিষয়ে আমাক হাইলাইটেড কৰিছে তেওঁলোকে উদঙাই দেখুৱাই দিবলৈ চেষ্টা কৰিছে ইণ্ডিয়া একৰ্ডিং টু ইয়াৰ যোনটো আগৰ লাইনটোত আছিল কেটাষ্ট্ৰফিক ডিপ্লেইচন মানে অতি দুখজনকভাৱে হ্ৰাস পাবলৈ ধৰিছে ইণ্ডিয়া একৰ্ডিং টু ৰিলায়েবল ডাটা ইজ লজিং ইটছ ফৰেষ্ট এট দ্য ৰেট অফ থ্ৰী পইণ্ট ছেভেন মিলিয়ন একৰ এয়াৰ এটা বিশ্বাসযোগ্য তথ্যৰ পৰা গম পোৱা যায় যে ভাৰতে প্ৰতি বৰ্ষত প্ৰতি বছৰে তিনি দশমিক সাত মিলিয়ন একৰৰ অৰণ্য হেৰুৱায় লাৰ্জ এৰিয়াছ অফি অফিচিয়েলি ডেজিগনেটেড এজ ফৰেষ্টলেণ্ড আৰ একচুৱেলী আৰ অলৰেডি ভাৰ্চুৱেলী টুইলেছ এতিয়া এনেকুৱা বহুতো ডাঙৰ ডাঙৰ অঞ্চল আছে যিবিলাক অফিচিয়েলি ফৰেষ্ট এৰিয়া বুলি কোৱা হয় কিন্তু সেইবিলাক প্ৰকৃততে গছ নাইকিয়া অঞ্চললৈ পৰিৱৰ্তন হৈছে দ্য এক্সুৱেল লছ অফ ফৰেষ্ট ইজ এষ্টিমেটেড টু বি এবাউট এইট টাইমছ দ্য ৰেট ইণ্ডিকেটেড বাই গভাৰমেণ্ট ষ্টেটিষ্টিকছ কিন্তু এই অৰণ্য ধ্বংস হোৱাৰ যিটো হাৰ সেই হাৰটো চৰকাৰে দেখুওৱা হাৰতকৈ আঠ গুণ বেছি বুলি অনুমান কৰা হৈছে চৰকাৰে কৈছে থ্ৰী পইণ্ট ছেভেন মিলিয়ন একৰকৈ ধ্বংস পাব হৈছে কিন্তু তাতকৈ আঠ গুণ বেছি বুলি আমাক লেখকে কৈছে নেক্সট ব্ৰেকআপ এই থ্ৰী ইয়াৰ ষ্টাডি ইউজিং ছেটেলাইটছ এণ্ড এৰিয়েল ফটোগ্ৰাফী কণ্ডাকটেড বাই দ্য ইউনাইটেড নেশ্যনছ ৱাৰ্ছ ডেট দ্য এনভাইৰনমেণ্ট হেজ ডেটৰিয়েৰেটেড ছ' বেডলি ডেট ইট ইজ ক্ৰিটিকেল ইন মেনী অফ দ্য এইট্টি এইট কাণ্ট্ৰিজ ইনভেষ্টিগেটেড এতিয়া ইউনাইটেড নেশ্যনছে ইউনাইটেড নেশ্যনছ ৰাষ্ট্ৰসংঘই এটা তিনিবছৰীয়া অধ্যয়ন চলাইছিল ছেটেলাইট যি উপগ্ৰহ আৰু এরিয়াল জৰিয়তে আকাশৰ পৰা তোলা ফটোগ্রাফি তথা সেটেলাইটর জৰিয়তে তিনি বছৰীয়া এটা তেওঁলোকে অনুসন্ধান চলাইছিল আৰু সেই ৱাৰ্ণ কৰিছে আমাক সতৰ্ক কৰি দিছে যে দ্য এনভাইৰনমেণ্ট হেজ ডেটরিয়টেড শো বেডলি যে আমাৰ পৰিৱেশটো ইমানে বেয়া হয়ে গেছে ইমানে হ্রাস পাব ডেটরিয়েটেড হৈছে মানে হ্ৰাস পাবলে ধৰিছে বেয়া অৱস্থালৈ যাবলৈ ধৰিছে ডেট ইট ইজ ক্ৰিটিকেল ইন মেনী অফ দ্য এইট্টি এইট কাণ্ট্ৰিজ ইনভেষ্টিগেটেড যে যি অষ্টাশীখন দেশৰ ওপৰত এইট্টি এইটখন কাণ্ট্ৰীৰ ওপৰত যি অনুসন্ধান চলোৱা হৈছিল তাৰে বেছিভাগ দেশতে ইয়াৰ অৱস্থা ক্ৰিটিকেল হৈ গৈছে সংকটজনক হৈ পৰিছে সেইবুলি আমাক ইউনাইটেড নেশ্যনছে চলোৱা অনুসন্ধানে সতৰ্ক কৰি দিছে নেক্সট প্ৰেগা দেয়াৰ কেন বি ন' ডাউট ডেট দ্য গ্ৰ'থ অফ দ্য ৱৰ্ল্ড পপুলেশ্যন ইজ ওৱান অফ দ্য ষ্ট্ৰংগেষ্ট ফেক্টৰছ ডেষ্টৰ ডিষ্ট'ৰ্টিং দ্য ফিউচাৰ অৱ হিউমেন ছ'চাইটি এই কথাত কোনো সন্দেহ নাই যে পৃথিৱীৰ জনসংখ্যাৰ যি দ্ৰুত হাৰত বৃদ্ধি পাবলৈ ধৰিছে সেইটোৱে মানৱৰ মানৱ সমাজৰ যে এটা সময়ত ফিউচাৰত ভৱিষ্যতে কিছুমান সমস্যাৰ সৃষ্টি কৰিব তাত কোনো সন্দেহ নাই আমাৰ যিটো হাৰত জনসংখ্যা বাঢ়িবলৈ ধৰিছে সেই হাৰটোৱে যে ভৱিষ্যতে মানৱ সমাজত কোনো সমস্যাৰ সৃষ্টি কৰিব তাৰ কোনো প্ৰশ্নই নাই বুলি কৈছে সমস্যাৰ সৃষ্টি কৰিবই ইট টুক মেনকাইণ্ড ওৱান মেনকাইণ্ড ম'ৰ দেন এ মিলিয়ন ইয়াৰ্ছ টু ৰিচ দ্য ফাৰ্ষ্ট বিলিয়ন মানৱ সভ্যতাক প্ৰায় এশ প্ৰায় এক মিলিয়ন বছৰ লাগিছিল এক নিযুত বছৰ লাগিছিল এশ মিলিয়ন জনসংখ্যা হ'বৰ বাবে পৃথিৱীত পৃথিৱীৰ জনসংখ্যা এশ মিলিয়ন চৰি এক বিলিয়ন হ'বৰ বাবে হৈছেনে এশ কোটি হ'বৰ বাবে মানুহক কিমান কিমান লাগিছিল কিমান দিন লাগিছিল প্ৰায় এক মিলিয়ন বছৰ এক নিযুত বছৰ মানে দহ লাখ বছৰ লাগিছিল ডেট ৱাজ দ্য ৱৰ্ল্ড পপুলেশ্যন এৰাউণ্ড দ্য ইয়েৰ এইটিন হাণ্ড্ৰেড আৰু সেইটো হৈছে ওঠৰশ চনৰ ওচৰে পাঁজৰে পৃথিৱীৰ জনসংখ্যা পৃথিৱীৰ মুঠ জনসংখ্যা তেতিয়া ওঠৰশ চনৰ ওচৰে পাঁজৰে পৃথিৱীৰ জনসংখ্যা কিমান আছিল প্ৰায় এশ কোটি বা এক বিলিয়ন বাই দ্য ইয়েৰ নাইণ্টিন হাণ্ড্ৰেড এ ছেকেণ্ড বিলিয়ন ৱাজ এডেড আৰু ঊনৈছশ চনৰ হোৱালৈ হোৱালৈ আৰু এশ কোটি বা আৰু এটা বিলিয়ন তাৰ লগত যোগ হৈ গ'ল মানে পৃথিৱীৰ জনসংখ্যা তেতিয়ালৈ পালেগৈ দুশ কোটি বা টু বিলিয়ন এণ্ড দ্য টুৱেণ্টিথ চেঞ্চুৰী হেজ এডেড আনাডাৰ থ্ৰী পইণ্ট ছেভেন বিলিয়ন আৰু এই বিশ শতিকাটোৱে টুৱেণ্টিথ চেঞ্চুৰীটোৱে মানে দুহেজাৰ চনৰ হোৱালৈকে পৃথিৱীত আৰু তিনি পইণ্ট ছেভেন বিলিয়ন জন ছেভেন বিলিয়ন জনসংখ্যা যোগ হৈ গ'ল মানে তিনিশ সত্তৰ কোটি জনসংখ্যা আৰু বৃদ্ধি পালে এতিয়া ট'টেল হ'লগৈ কিমান আগৰ আছিল দুশ কোটি আৰু এতিয়া তিনিশ সত্তৰ কোটি মানে পাঁচশ সত্তৰ কোটি দ্য প্ৰেজেণ্ট ৱৰ্ল্ড পপুলেশ্যন ইজ এষ্টিমেটেড এট ফাইভ পইণ্ট চেভেন বিলিয়ন আৰু বৰ্তমানৰ পৃথিৱীৰ জনসংখ্যা অনুমান কৰা হয় যে পাঁচ দশমিক সাত বিলিয়ন হৈছেগৈ মানে পাঁচশ সত্তৰ কোটি জনসংখ্যা হৈছে এভৰি ফ'ৰ ডেইজ দ্য ৱৰ্ল্ড পপুলেশ্যন ইনক্ৰিজেছ বাই ওৱান মিলিয়ন প্ৰতি চাৰিদিনত পৃথিৱীৰ জনসংখ্যা এক মিলিয়নকৈ বৃদ্ধি পাই আছে মানে এক নিজতকৈ দহ লাখকৈ বৃদ্ধি পাই গৈছে প্ৰতি চাৰিদিনৰ মূৰে মূৰে ফাৰ্টিলিটি ফলচ এজ ইনকম ৰাইজ এডুকেশ্যন স্প্ৰেড এণ্ড হেল্থ ইম্প্ৰুভছ মানুহৰ যেতিয়া ইনকম বাঢ়িবলৈ লৈছে তেতিয়া মানুহৰ উৎপাদন ক্ষমতা লাহে লাহে কমি আহিছে মানে জনসংখ্যা বৃদ্ধিৰ হাৰটো দিনে দিনে কমি গৈছে এডুকেশ্যন স্প্ৰেডছ শিক্ষাৰ প্ৰসাৰ হৈছে এণ্ড হেল্থ ইম্প্ৰুভছ আৰু মানুহৰ স্বাস্থ্য ব্যৱস্থাৰ উন্নত হৈছে দাস ডেভেলপমেণ্ট ইজ দ্য বেষ্ট কণ্ট্ৰাচেপ্টিভ সেইফালৰ পৰা চাবলৈ গ'লে উন্নয়নে হৈছে আটাইতকৈ আটাইতকৈ ভাল জন্ম নিয়ন্ত্ৰণৰ উপায় ডেভলপমেণ্ট হ'লে জন্ম নিয়ন্ত্ৰণ হ'ব সেইফালৰ পৰা চালে আমি ক'ব পাৰোঁ যে ডেভলপমেণ্ট হ'লে জন্ম নিয়ন্ত্ৰণ হ'ব কাৰণ মানুহৰ ইনকাম বাঢ়িছে তেওঁলোকৰ জনসংখ্যাত হ্ৰাস পাইছে শিক্ষা দীক্ষা বাঢ়িছে বা স্বাস্থ্য ব্যৱস্থা উন্নতি হৈছে বাট ডেভলপমেণ্ট ইটছেলফ মে' নট বি পচিবল ইফ দ্য প্ৰেজেণ্ট ইনক্ৰিজ ইন নাম্বাৰছ কণ্টিনিউছ কিন্তু যদি এতিয়াৰ হাৰতেই জনসংখ্যা বৃদ্ধি পাই থাকিবলৈ হয় তেতিয়াহ'লে উন্নত হোৱাটো সম্ভৱ নহ'বগৈ মানে জনসংখ্যা বেছিকৈ বাঢ়ি যোৱাৰ লগে লগে এদিন পৃথিৱীৰ মানুহখিনি উন্নত হ'ব সকলো মানুহ উন্নত পৰ্যায়লৈ যাব সেইটো এটা সম্ভৱ নোহোৱা ধৰণৰ কথা হৈ পৰিছে ঠিক আছে ষ্টুডেণ্টছ আমি ইয়াতে পাৰ্ট ফ'ৰৰ ব্যাখ্যা সামৰণি মাৰিছোঁ নেক্সট আৰু এটা পাৰ্টত পাৰ্ট ফাইভত আমি ইয়াৰ বাকী অংশৰ আলোচনা কৰিম থেংক ইউ